নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰোঁ আপোনালোক ভালে আছে। আজি মই ঘৰতে বনাব লৈছোঁ মাছ আৰু মচন্দৰি এটি ধুনীয়া তৰকাৰী। বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাইছোঁ। এনেদৰে কেতিয়াবা আপোনালোকক বনাই পিনি খাই চাবচোন, খাবলৈ বহুত সোৱাদ হয়। মই মচন্দৰিখিনি ভালদৰে বাছি মেলি ধুই আনিলোঁ। ধুই পিনি খৰাহীটোতে থৈ লৈছোঁ। মই মচন্দৰিখিনিতে মিক্সি বাতিটোতে ভৰাই লৈছোঁ। লগতে নহৰু কেইটামান গুচাই থৈছিলোঁ, নহৰুকেইটাও দি দিম আৰু আদা এডোখৰ কাটি মেলি দি দিম। দি মেলি এইখিনি পিচি আনিমগৈ। আৰু এয়া মই পিচি মেলি বাতিটোতে থৈ লৈছোঁ। এতিয়া মই ডাঙৰ পিঁয়াজ এটা কাটি মেলি প্লেটখনতে উলিয়াই ল'লোঁ। লগতে মাছখিনি ধুই মেলি গামলাটোতে থৈ ল'লোঁ। ইয়াতে মই নিমখ, হালধি আৰু কাশ্মীৰী লাল মিৰ্চ পাউডাৰ দি মেলি গুটিখিনি সানি ল'ম। আৰু এয়া মছলাখিনি সানি মেলি হৈ গ'ল। এতিয়া মই গেছতে কেৰাহীখন পাতি মেলি কেৰাহীখন গৰম হোৱাৰ পাছত তেলখিনি ঢালি লৈছোঁ। তেলখিনি গৰম হোৱাৰ পাছত মই এনেদৰে মাছখিনি ফ্ৰাই কৰি লৈছোঁ। এতিয়া মই মাছখিনি হাতাখন দি ইলুটি কৰি লৈছোঁ। আৰু এয়া মাছখিনি হৈ গ'ল। এতিয়া মই মাছখিনি কাঢ়ি লৈছোঁ। এতিয়া মই প্লেট এখনতে দালচেনি, লং, ইলাইচি আৰু তেজপাত লৈ লৈছোঁ। এইখিনি এতিয়া মই সেই একেখিনি তেলতে ঢালি লৈছোঁ। মই এতিয়া কাটি থোৱা পিঁয়াজখিনি ইয়াতে ঢালি ল'লোঁ। এইখিনি অকণমান ৰঙচুৱাকৈ ভাজি ল'ম। এতিয়া মই প্লেট এখনতে কাশ্মীৰী লাল মিৰ্চ পাউডাৰ, ধনিয়া পাউডাৰ, নিমখ, হালধি, জিৰা পাউডাৰ আৰু ফিছ মছলা উলিয়াই ল'লোঁ। এইখিনি মছলাও এতিয়া মই পিঁয়াজখিনিতে ঢালি ল'লোঁ। এতিয়া মই গোটেই মছলাখিনি হাতাখন দি লৰাই লৈছোঁ। এতিয়া মই পিচি থোৱা মচন্দৰি, নহৰু, আদা এইখিনি ইয়াতে ঢালি ল'লোঁ। এতিয়া মই এইখিনি অকণমান দেৰি উতলাৰ পাছত মাছখিনি ঢালি লৈছোঁ। এতিয়া মই ইয়াতে ঢাকনখন লগাই পিনি গেছটো মিডিয়াম কৰি অকণমান দেৰি উতলিবলৈ দিম।
অকণমান দেৰি পিছত ঢাকনখন খুলি চাইছোঁ, চাওকচোন ইমান ধুনীয়া কালাৰ হৈ গৈছে মচন্দৰীৰ মাছখিনি। এইখিনি হৈ গ'ল, মই বাতিটোতে উলিয়াই ল'লোঁ। এই ভিডিঅ'টো যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।